Hello friends, স্বাগতম জনাইছো জেবি ষ্টুডিও ইউটিউব চেনেললৈ। যোৱা বহুদিন ধৰি আসাম এগ্ৰিকালচাৰৰ অনলাইন এপ্লাই কৰাৰ লিংকটো খোলা দিয়া নাছিলে আৰু যোৱাকালিৰ পৰা অৰ্থাৎ 22 মাৰ্চৰ পৰা অনলাইন এপ্লাই কৰাৰ লিংকটো খোলা দিলে আৰু ইয়াৰ লাষ্ট ডেটটো 5 এপ্ৰিল 2021 লৈ বঢ়াই দিয়া হৈছে আৰু মই এতিয়া আপোনালোকক আসাম এগ্ৰিকালচাৰৰ অনলাইন এপ্লাইটো কেনেকৈ কৰিব স্টেপ বাই স্টেপ এই ভিডিঅ'টোত দেখুৱাই আছো। কেৱল আপোনালোকে এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। আসাম এগ্ৰিকালচাৰৰ গ্ৰেড 3 আৰু গ্ৰেড 4ৰ পোষ্টসমূহ এপ্লাই কৰিবৰ কাৰণে ইয়াৰ লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ। আপোনালোকে ডেছক্ৰিপশ্যনত গৈ লিংকটোত ক্লিক কৰক। লিংকটোত ক্লিক কৰাৰ পিছত এনেকুৱা এটা পেজ আহিব আৰু ইয়াত কিছুমান ইনষ্ট্ৰাকশ্যন দিয়া আছে। আপোনালোকে ইনষ্ট্ৰাকশ্যনখিনি ভালদৰে পঢ়ি চাব আৰু ইয়াত ডকুমেণ্টছৰ চাইজবিলাক দিয়া আছে। ডকুমেণ্টছৰ চাইজটো 200 KBৰ ভিতৰত হ'ব লাগিব আৰু ইয়াৰ হাইটটো 500ৰ পৰা 800 পিক্সেলৰ ভিতৰত হ'ব লাগিব আৰু ইয়াৰ উইথটো 400ৰ পৰা 600 পিক্সেলৰ ভিতৰত হ'ব লাগিব আৰু ইয়াৰ ফটোগ্ৰাফটো 35 KBৰ ভিতৰত হ'ব লাগিব আৰু হাইটটো 250ৰ পৰা 320 পিক্সেলৰ ভিতৰত হ'ব লাগিব আৰু উইথটো 150ৰ পৰা 220 পিক্সেলৰ ভিতৰত হ'ব লাগিব আৰু ইয়াৰ ছিগনেচাৰটো মিনিমাম 30 KBৰ ভিতৰত হ'ব লাগিব আৰু ছিগনেচাৰৰ হাইটটো হ'ব লাগিব 100ৰ পৰা 180 পিক্সেল আৰু উইথটো হ'ব লাগিব 150ৰ পৰা 220 পিক্সেল। তাৰপিছত আপোনালোকে এই নেক্সট বুটামটোত ক্লিক কৰিবা। নেক্সটত ক্লিক কৰাৰ লগে লগে আপোনালোকক আকৌ বেলেগ এটা নতুন পেজলৈ লৈ যাব। তাৰপিছত আপোনালোকে পোষ্ট টাইপটো পোষ্ট বুলি চিলেক্ট কৰক। চিলেক্ট কৰাৰ পিছত গোটেইখিনি পোষ্টবিলাক তলত আহিব। তাৰপিছত আপোনালোকে যি পোষ্টত এপ্লাই কৰিব বিচাৰে সেই পোষ্টকেইটা চিলেক্ট কৰক। মই কেৱল এটা পোষ্টতে চিলেক্ট কৰি আপোনালোকক দেখুৱাই আছোঁ। মই চিলেক্ট কৰিম এগ্ৰিকালচাৰ এক্সটেনশ্যন এছিষ্টেণ্ট। তাত চিলেক্ট কৰাৰ পিছত এই ছাবমিটত ক্লিক কৰক। ছাবমিটত ক্লিক কৰাৰ লগে লগে এপ্লিকেশ্যন ফৰ্মটো এনেদৰে অ'পেন হ'ব। তাৰপিছত আপোনালোকে ইয়াতে চাওক এপ্লাই পোষ্টটো আপোনালোকে যিটো চিলেক্ট কৰিছিলে সেইটো ইয়াতে আহিব। তাৰপিছত আপোনালোকে এপ্লাই পোষ্ট প্ৰিফাৰেঞ্চটো চিলেক্ট কৰিব। তাৰপিছত আপোনালোকে ইয়াতে নিজৰ নামটো টাইপ কৰিব আৰু ইয়াতে কেণ্ডিডেটৰ ফাদাৰ্ছ নেমটো টাইপ কৰিব। ইয়াত কেণ্ডিডেটৰ মাদাৰ্ছ নেমটো টাইপ কৰিব। তাৰপিছত আপোনালোকে জেণ্ডাৰটো চিলেক্ট কৰিব। যদি মেল হয় মেল চিলেক্ট কৰিব আৰু যদি ফিমেল হয় তেতিয়াহ'লে ফিমেলত চিলেক্ট কৰিব আৰু যদি আপোনালোকে অসমত বাস কৰে তেতিয়াহ'লে ইয়াতে ইয়েছ চিলেক্ট কৰিব আৰু যদি অসমত বাস নকৰে তেতিয়াহ'লে ইয়াতে নো চিলেক্ট কৰিব। তাৰপিছত ইয়াতে আপোনালোকৰ নিজৰ ডেট অফ বাৰ্থটো চিলেক্ট কৰিব। তাৰপিছত ইয়াতে এবাৰ প্ৰেছ কৰি দিব। তাৰপিছত আপোনালোকৰ প্লেচ অফ বাৰ্থটো ইয়াতে টাইপ কৰিব। তাৰপিছত আপোনালোকে ইয়াতে বাৰ্থ চাৰ্টিফিকেট নাইবা মেট্ৰিকৰ এডমিট কাৰ্ডটো ইয়াতে দিব লাগিব। তাৰপিছত আপোনালোকে কি লেংগুৱেজ জানে সেইটো ইয়াতে চিলেক্ট কৰক। তাৰপিছত ইয়াতে থকাৰ বাহিৰেও যদি আপোনালোকে বেলেগ ৰিজনেল লেংগুৱেজ জানে তেতিয়াহ'লে ইয়াতে টাইপ কৰক। তাৰপিছত আপোনালোকে নিজৰ এড্ৰেছটো ইয়াতে টাইপ কৰক। তাৰপিছত ইয়াতে পুলিচ ষ্টেচন চিটি টাইপ কৰক। ষ্টেটটো চিলেক্ট কৰক। পিন নাম্বাৰ টাইপ কৰক। তাৰপিছত ইয়াতে মোবাইল নম্বৰটো টাইপ কৰক আপোনালোকৰ নিজৰ। তাৰপিছত মোবাইল নম্বৰটো টাইপ কৰি আপোনালোকে চেণ্ড OTPটোত ক্লিক কৰক। চেণ্ড OTPত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মোবাইল নম্বৰ এটা OTP আহিব। সেই OTPটো আপোনালোকে কোডত টাইপ কৰিব। টাইপ কৰি আপোনালোকে আকৌ ভেৰিফাইত ক্লিক কৰিব। তাৰপিছত আপোনালোকৰ ইমেইল আইডিটো ইয়াতে টাইপ কৰিব। টাইপ কৰি
আপোনালোকে আকৌ পাৰ্মানেণ্ট এড্ৰেছটো ইয়াতে টাইপ কৰিব প্ৰেজেণ্ট এড্ৰেছটো যেনেকৈ দিছিলে তাৰপিছত ইয়াতে হোৱাটছআপ নাম্বাৰটো দিব যদি আছে তাৰপিছত আপোনালোকক ইয়াতে সুধিছে আপুনি ইণ্ডিয়াৰ চিটিজেন হয়নে নহয় সুধিছে যদি হয় ইয়াতে য়েছ সিলেক্ট কৰিব যদি নহয় নো সিলেক্ট কৰিব তাৰপিছত কেটেগৰিটো ইয়াতে সিলেক্ট কৰিব এছটি নে এছচি নে OBC সিলেক্ট কৰিব তাৰপিছত ইয়াতে এডুকেশ্যনেল ডিটেইলছটো ইয়াতে সুধিছে মেট্ৰিক পাছ কৰাৰ ইয়াতে বৰ্ডৰ নামটো টাইপ কৰিব পাছিং ইয়াৰ কোন চনত পাছ কৰিছে এইটো লিখিব তাৰপিছত পাৰ্চেণ্টেজটো ইয়াতে লিখিব তাৰপিছত আপোনালোকে মেট্ৰিকৰ মাৰ্কশ্বিটটো ইয়াতে আপলোড কৰিব তাৰপিছত হায়াৰ সেকেন্ডাৰী ইয়াতে সিলেক্ট কৰিব আৰ্টছ কমাৰ্চ সায়েন্স যি পঢ়িছিলে তাৰপিছত হায়াৰ সেকেন্ডাৰীৰ बोर्ड বা কাউন্সিলৰ নামটো ইয়াতে টাইপ কৰিব তাৰপিছত কোন চনত পাছ কৰিছে পাছিং ইয়াৰটো ইয়াতে লিখিব পাৰ্চেণ্টেজটো ইয়াতে লিখিব তাৰপিছত হায়াৰ সেকেন্ডাৰীৰ যিখন মাৰ্কশ্বিট সেই মাৰ্কশ্বিটটো ইয়াতে আপলোড কৰিব তাৰপিছত যদি আপোনালোকে ডিগ্ৰী পাছ কৰিছে তেতিয়াহ'লে ডিগ্ৰীও দিব পাৰিব ইয়াতে তাৰপিছত ইয়াতে সুধিছে প্ৰেজেণ্ট গভৰ্ণমেণ্ট অকুপেশ্যন যদি বৰ্তমান গভৰ্ণমেণ্টৰ কিবা জব কৰি আছে তেতিয়াহ'লে ইয়াতে য়েছ সিলেক্ট কৰিব আৰু যদি কৰা নাই তেতিয়াহ'লে ইয়াতে নো সিলেক্ট কৰিব তাৰপিছত আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যনৰ নম্বৰটো ইয়াতে টাইপ কৰিব তাৰপিছত ৰেজিষ্ট্ৰেশ্যন কাৰ্ডটো ইয়াতে আপলোড কৰিব তাৰপিছত আপোনালোকে ডিক্লাৰেশ্যন ফৰ্মটো ইয়াতে আপলোড দিব যদি ডিক্লাৰেশ্যন ফৰ্মটো নাই তেতিয়াহ'লে আপোনালোকে ইয়াতে ক্লিক কৰি ডিক্লাৰেশ্যন ফৰ্মটো ডাউনলোড কৰি ল'ব তাৰপিছত আপোনালোকে ৰুৰেল বেকগ্ৰাউণ্ড চাৰ্টিফিকেটটো ইয়াতে আপলোড কৰিব তাৰপিছত আপোনালোকে নিজৰ ফটো ইয়াতে আপলোড কৰিব সিগনেচাৰ আপলোড কৰিব তাৰপিছত আপোনালোকে ইয়াতে পাছৱৰ্ড টাইপ কৰিব আৰু ইয়াতে ৰি-এণ্টাৰ পাছৱৰ্ড সেই একে পাছৱৰ্ডকে ইয়াতে টাইপ কৰিব তাৰপিছত আপোনালোকে এই সাবমিটত ক্লিক কৰিব সাবমিটত ক্লিক কৰাৰ লগে লগে আপোনালোকে নিজৰ এপ্লিকেশ্যন ষ্টেটাছটো চাওক আৰু ইয়াতে এপ্লিকেশ্যন ফৰ্ম হেজ বিন চেভড ছাকচেছফুলি বুলি দেখুৱাব আৰু লগতে এপ্লিকেশ্যন নম্বৰটো ইয়াতে দেখুৱাব আপোনালোকে নিজৰ এপ্লিকেশ্যন নম্বৰটো ইয়াতে চাই লওক তাৰপিছত আপোনালোকে এই এপ্লিকেশ্যন প্ৰিণ্টত ক্লিক কৰি আপোনালোকৰ নিজৰ এপ্লিকেশ্যনটো প্ৰিণ্ট আউট কৰি ল'ব আজিলৈ ভিডিঅ'টো এইখিনিয়ে ভিডিঅ'টো চাই যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যদি এই চেনেলটোত নতুনকৈ আহিছে তেতিয়াহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰি বেল নটিফিকেশ্যনটো অন কৰিবলৈ নাপাহৰিব ধন্যবাদ